নমস্কাৰ মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ কিন্তু দীৰ্ঘদিন ধৰি গাড়ীৰ ভাড়াক লৈ যি সমস্যা আছিল সেই সমস্যা এতিয়া সমাধান হৈছে পৰিবহণ মন্ত্ৰীয়ে ঘোষণা কৰিছে যে কোনো কাৰণতে এতিয়া বৃদ্ধি নহয় গাড়ীৰ ভাড়া দুগুণ ভাড়া ল'ব নোৱাৰিব মটৰ পৰিবহণ সংস্থাই এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ কোনো কাৰণতে বৃদ্ধি নহয় গাড়ীৰ ভাড়াক লৈ যি দীৰ্ঘদিনীয়া সমস্যাৰ সৃষ্টি হৈছিল সেই সমস্যাৰ যেন সমাধান হৈছে দুগুণ ভাড়া ল'ব নোৱাৰিব মটৰ পৰিবহণ সংস্থাই সকলো কথাৰ আলোচনা চলি আছে সকলো কথাৰ সিদ্ধান্ত ল'বলৈ সময় লাগিব এটা সপ্তাহৰ আৰু পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে জনাইছে গুৰুত্বপূৰ্ণ কথা জনাইছে আৰু খানাপাৰাত যিহেতু আজি ৰাজ্য চৰকাৰৰ সৈতে বৈঠকত বহিছিল মটৰ পৰিবহণ সংস্থা আৰু এই বৈঠকৰ পাছতে এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে পৰিবহণ মন্ত্ৰীগৰাকীয়ে দহটা সংস্থাৰ সৈতে বৈঠকত বহিছিল চৰকাৰ উপস্থিত আছিল এই বৈঠকত পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু আমি এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ ইফালে আন্দোলন চলাই নিয়াৰ সিদ্ধান্ত অটল হৈ আছে মটৰ পৰিবহণ সংস্থা মন্ত্ৰীৰ আশ্বাসৰ আশ্বস্ত নহয় পৰিবহণ সংস্থা 100% যাত্ৰী কঢ়িওৱাৰ ক্ষেত্ৰত স্বাস্থ্য বিভাগৰ লগত আলোচনা কৰাৰ প্ৰসংগ উত্থাপন কৰা হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ কোনো কাৰণতে বৃদ্ধি নহয় গাড়ীৰ ভাড়া বৃদ্ধি সন্দৰ্ভত এবাৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে পৰিবহণ মন্ত্ৰীগৰাকীৰ মতে কোনো কাৰণতে গাড়ীৰ ভাড়া বৃদ্ধি নহয় আৰু কোনেও গাড়ীৰ ভাড়া অত্যাধিকাৰত ল'ব নোৱাৰিব দুগুণ গাড়ীৰ ভাড়া ল'ব নোৱাৰিব মটৰ পৰিবহণ সংস্থাই মন্তব্য কৰিছে পৰিবহণ মন্ত্ৰীগৰাকীয়ে সকলো কথা আলোচনা চলি আছে আৰু আলোচনা চলি আছে সিদ্ধান্ত ল'বলৈ এটা সপ্তাহৰ প্ৰয়োজন হ'ব বুলি মন্তব্য কৰিছে পৰিবহণ মন্ত্ৰীগৰাকীয়ে প্ৰথমতে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মন্তব্য আগবঢ়াইছে নাই ভাড়া বঢ়া নহ'ব ভাড়াটো কোনো পধ্যে ভাড়া বৃদ্ধি নহ'ব কাৰণ এতিয়া এবাৰ ভাড়া বৃদ্ধি হৈছে আগতে এতিয়া ভাড়া বৃদ্ধি কোনো পৰিস্থিতিতে নহয় কাৰণ বৰ্তমান অসমৰ ৰাইজৰ এই ক'ভিডৰ সময়ত গোটেই ৰাইজৰো বহুত অসুবিধা আছে অৰ্থনৈতিকভাৱে তেখেতসকলৰো বহুত অসুবিধা আছে বাছ মালিক সন্থাৰ বা গাড়ীৰ মালিক সন্থাৰ তেখেতসকলৰ বহুত অসুবিধা আছে কাৰণ ড্ৰাইভাৰবিলাকে আজি কাম পোৱা নাই ইমান কাম কৰিব পৰা নাই গাড়ী চলাব পৰা নাই তেওঁলোকৰো বহুখিনি অসুবিধা হৈছে গতিকে আমাৰ ৰাইজৰ বহুত অসুবিধা আছে গতিকে ভাড়া বৃদ্ধি নহ'ব কিন্তু আমি এই তেখেতসকলৰ যিখিনি দাবী আছে এইখিনি কথা আমি আলোচনা কৰি সেইখিনি আমি কথা বতৰা পাতি লওক সেইখিনি কথা ঠিক আছে অঁ কালিৰ পৰা চলিব তেওঁলোকে এতিয়া আজি দাবী কৰিছে যে 50% নহয় 100% তেওঁলোকক পেছেঞ্জাৰ লৈ চলিব দিলে তো তেওঁলোকে আচল ভাড়াটোৰ লগত এতিয়া ভাড়া বৃদ্ধি নহয় তেনেকৈ তেখেতসকলে এটা আবেদন চৰকাৰক কৰিছে গতিকে আমি তেখেতসকলক কৈছোঁ যে আমি স্বাস্থ্য বিভাগৰ যিটো ক'ভিড প্ৰট'কল সেই প্ৰট'কল মতে স্বাস্থ্য বিভাগৰ পৰা আমি অনুমতি ল'ব লাগিব এই ক্ষেত্ৰত আৰু অনুমতি লৈ স্বাস্থ্য বিভাগে যদি অনুমতি দিয়ে তেতিয়াহ'লে আমি তেওঁলোকক তেখেতসকলক হয়তো আমি এই ব্যৱস্থাখিনি স্বাস্থ্য বিভাগৰ অনুমতি সাপেক্ষে আমি কৰিব পাৰিম আৰু অন্যান্য কিছু কথা তেখেতসকলে দিছে দাবী দিবা কেইটামান দিছে সেইকেইটাতো মানে বিত্ত বিভাগৰ লগত সেইকেইটাও আমাৰ জড়িত আছে গতিকে আমি বিত্ত বিভাগৰ লগত সেই বিষয়কেইটাও আমি টেক আপ কৰিম আৰু আজি আমি সকলোৱে আলোচনা কৰিম আমি যদিও গভৰ্ণমেণ্ট তেওঁলোকৰ যদিও নন গভৰ্ণমেণ্ট কিন্তু আমি গোটেই ৰাজ্যখনৰ পৰিবহণ ব্যৱস্থাটোত আমি এখেতসকল আমি চৰকাৰে আমি এটা ট্ৰেন্সপৰ্ট পৰিয়াল হিচাপে আমি কাম কৰি আছোঁ যে মীমাংসা হ'ব বুলি মই কোৱা নাই এই গোটেই কথা কাৰণ চৰকাৰী ছিষ্টেমটো আপোনালোকে জানে যে বিষয় এটা যেতিয়া আহে আমি বিভিন্ন বিভাগৰ পৰা অনুমোদন ল'ব লাগে চব বিভাগেই ল'ব লাগে সেনেকৈ গতিকে আমি তেওঁলোকৰ পৰা কিছুদিন টাইম বিচাৰিছোঁ গতিকে সেই টাইম বিচাৰি টাইমৰ সপক্ষে আমি আৰু এদিন বহিম হয়তো নেক্সট সপ্তাহতো বহিব পাৰোঁ বা 10 দিনৰ ভিতৰতো বহিব পাৰোঁ গতিকে আমি ধৰক 15 দিনৰ ভিতৰত আমি আকৌ এবাৰ বহিম আমি এই মুহূৰ্তত পৰিবহণ মন্ত্ৰীৰ মন্তব্য শুনালোঁ গাড়ীৰ ভাড়া বৃদ্ধি কৰিছে ৰাজ্যজুৰি যাত্ৰীসকল সমস্যাৰ সন্মুখীন হৈছিল আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু এই মুহূৰ্তত পৰিবহণ মন্ত্ৰীগৰাকীয়ে কৈছে যে কোনো কাৰণতে গাড়ীৰ ভাড়া বৃদ্ধি নহয় আৰু দুগুণ ভাড়া ল'ব নোৱাৰিব মটৰ পৰিবহণ সংস্থাই যিহেতু ৰাজ্যজুৰি অনিৰ্দিষ্ট কাললৈ মটৰ পৰিবহণ সংস্থাৰ তৰফৰ পৰা বন্ধ ঘোষণা কৰা হৈছিল চকা বন্ধ বৰ্তমান ৰাজ্যত চলি আছে আৰু সেই চকা বন্ধক লৈ আজি
বৈঠক অনুষ্ঠিত হয়েছিল খানাপাড়াত, যে বৈঠকের অংশগ্রহণ করেছিল পরিবহন মন্ত্রীগুলাকে। আর সেই বৈঠকের পাশতে মন্তব্য করেছে পরিবহন মন্ত্রীগুলাকে যে সকল কথার আলোচনা চলি আছে আর সিদ্ধান্ত লোবলে এটা সপ্তাহের প্রয়োজন হব। আর পরিবহন মন্ত্রীগুলাকে জানাইছে যে কোনো কারণতে গাড়ির ভাড়া বৃদ্ধি নহয়। আর খানাপাড়াত যে বৈঠক অনুষ্ঠিত হল, সেই বৈঠকের পাশত কিন্তু মটর পরিবহন সন্থায় আন্দোলন চলাই নিয়ার কথাহে উল্লেখ করেছে। মটর পরিবহন সন্থায় জানাইছে যে আন্দোলন চলাই নিয়া হব, অর্থাৎ অনির্দিষ্টকালে যে মটর পরিবহন সন্থায় বন্ধ ঘোষণা করেছে সেই বন্ধ প্রত্যাহার করা হওয়া নাই বলে মটর পরিবহন সন্থায় মন্তব্য করেছে। আর মন্ত্রীগুলির যে মন্তব্য, সেই মন্তব্যত আশ্বস্ত নহয় পরিবহন সন্থায় মন্তব্য করেছে। 100% যাত্রী কঠিয়ার লগতে এই সন্দর্ভত স্বাস্থ্য বিভাগের আলোচনা করার কথাও মন্ত্রী চন্দ্রমোহন পাত্রে উল্লেখ করেছে। কিন্তু তার বিপরীতে মটর পরিবহন সন্থায় কৈছে যে বন্ধ উঠাই লওয়া নাই, বন্ধ প্রত্যাহার করা নহব। যদি সম্ভব হয় মটর পরিবহন সন্থার মন্তব্য আমি এই মুহূর্তে শুনাব বিচারিছো। ফলপ্রসূ নহল, আমি যেটাই বিচারিছিল তাও সেইটাই কয় যে এই কোভিডৰ হেতু হেলথ ডিপার্টমেন্টৰ পৰা এইটো লব লাগিব। কিন্তু আমি মেমোরেন্ডাম দি আজি ছমাহ আগৰ পৰা দি আছো, যদি এনেকুৱা সৎ উদ্দেশ্য আছিলেই তেতিয়াহলে ইতিমধ্যে তেওঁলোকে হেৰিৰ পৰা হেলথ ডিপার্টমেন্টৰ পৰা এইটো কনফারেন্স লব লাগিছিল। কারণ আমি কৈছিলোঁ যে আমাক ভাড়া বৃদ্ধি কৰি দিব নালাগে, আমাক 100% মাস্ক পিন্ধি আমাৰ পেসেঞ্জাৰ উঠিব, আমাক গাড়ীখিনি চলাবলৈ অনুমতি দিয়ক। মটর পরিবহন সন্থার মন্তব্য শুনালো। মটর পরিবহন সন্থায় কৈছে যে কাইলৈ পৰা যে অনির্দিষ্টকালীন বন্ধ আছে সেই বন্ধ এতিয়াও প্রত্যাহার করা হওয়া নাই। কাইলৈ রাজ্যজুড়ি অনির্দিষ্টকালীন চকা বন্ধ চলি থাকিব বলে মটর পরিবহন সন্থায় মন্তব্য করেছে। কিন্তু তার বিপরীতে পরিবহন মন্ত্রীগুলিয়ে মন্তব্য করেছে যে প্রত্যাহার করা হয়েছে আর গাড়ির ভাড়া বৃদ্ধি কোনো কারণতে নহয়, আলোচনা চলি আছে, আলোচনার একটা সপ্তাহের সময় লাগবে বলে ইতিমধ্যে মন্তব্য করা হয়েছে। আমি এই মুহূর্তে অধিক তথ্যের সংযোগ স্থাপন করছো সতীর্থ সাংবাদিক সৌরভের সঙ্গে। সৌরভ, এই মুহূর্তে জানাইছো যে ডর খবর যেহেতু রাজ্যজুড়ি গাড়ির ভাড়ার কারণে, ভাড়া বৃদ্ধির কারণে বিভিন্ন সমস্যার সম্মুখীন হয়েছিল যাত্রীসকল। আমি ধারাবাহিকভাবে বাতরি সম্প্রচার করেছিল বিভিন্ন প্রান্তর যাত্রীসকল কেন্দ্র সমস্যার সম্মুখীন হয়েছে। কিন্তু এই মুহূর্তে ডর খবরটি হয়েছে যে পরিবহন মন্ত্রী কৈছে কোনো কারণতে গাড়ি ভাড়া বৃদ্ধি নহয় আর গাড়ি ভাড়া দুগুণ লব নিব মটর পরিবহন সন্থায়, অর্থাৎ যাত্রীসকল সকাশ দিয়ার বাবে একটা ডর সিদ্ধান্ত গ্রহণ করা হয়েছে আর যে সিদ্ধান্ত যাত্রীসকল সকাশ দিব। সৌরভ, অন্যত্র দেখবলে পাওয়া গেছে যেহেতু যে গাড়ির ভাড়া বৃদ্ধি আছে, গাড়ি ভাড়া বৃদ্ধিক লৈ চকা বন্ধ দিয়া হয়েছে, অনির্দিষ্টকালীন চকা বন্ধ দিয়া হয়েছিল। কিন্তু অনির্দিষ্টকালীন চকা বন্ধর এই সময়তে আজি দ্বিতীয়টো দিন, এই দ্বিতীয়টো দিনের সময়ত এতিয়া এই দ্বিতীয়টো দিনের সময়তেই কিন্তু আজি সরকারের সঙ্গে আলোচনাত বহিছিল এই মটর পরিবহন সন্থা। কিন্তু মটর পরিবহন সন্থার যে আলোচনা আছিল সেই আলোচনার সময়ত কিন্তু দেখবলে পাওয়া গেছে কোনো ধরনের মীমাংসাই নহল, বাস ভাড়া বৃদ্ধি নহয় বলে কিন্তু চন্দ্রমোহন পাত্রে যে কলে সেয়া কথা হয়। ইফালে কিন্তু মটর পরিবহন সন্থায় বিচারিছিল যে 100% যাত্রী কৰিয়া যি নিয়ম আছিল, যে 50% নিয়ম আছিল, সেই 50% সলনি 100% মানুহ নিয়া ব্যবস্থা কৰি দিয়ক, তেতিয়াহলে আমি কিন্তু বাসৰ ভাড়া বৃদ্ধি নকৰোঁ বুলি মটৰ পৰিবহন সন্থায় কৈছিল। কিন্তু এই ক্ষেত্ৰত চন্দ্ৰমোহন পাটোৱে কলে যে এই বিষয়ত আমি স্বাস্থ্য বিভাগৰ লগত আলোচনা কৰিব লাগিব, স্বাস্থ্য বিভাগে যি নিৰ্দেশ প্ৰদান কৰে সেই নিৰ্দেশৰ ওপৰতহে এই যি 100% আৰু 50% মানুহ বহিবৰ যি নিয়ম সেই নিয়ম সলনি কৰিব পৰা যাব বুলি তেওঁলোকে মন্তব্য কৰিছে। কিন্তু এই ক্ষেত্ৰত আন এটা কথা ক'ব লাগিব নেত্ৰ, যিহেতু দেখিবলৈ পোৱা গৈছে যে 1 সপ্তাহ বা 10 দিন সময় লাগিব বুলি কৈছে। কিন্তু এটা প্রশ্ন হয় যে 1 সপ্তাহ আর 10 দিন এনেধরনের কি বন্ধ চলি থাকবে নাকি? যদিহে বাস এনে ধরনের যে প্রত্যাহার চকা বন্ধ যদি প্রত্যাহার নকরে তেতিয়াহলে প্রায় 1 সপ্তাহ বা 10 দিন যাত্রী কিন্তু দুর্ভোগ ভুগিব লাগিব। এই মুহূর্তে ডর খবরটি হয়েছে যে ভাড়া বৃদ্ধি নহয় বলে যদিও পরিবহন মন্ত্রীগুলোকে মন্তব্য করেছে, তার বিপরীতে মটর পরিবহন সন্থায় কৈছে যে ভাড়া যদি বৃদ্ধি করবলে নিদিয়ে
তেতিয়া হলে আমাক 100% যাত্রী কঢ়িয়াবলে দিব লাগিব তেওঁলোকে কৈছে যে কাইলৈ পৰা বন্ধ উঠাই লোৱা নহয় অর্থাৎ মটৰ পৰিবহন সংস্থাৰ মতে কাইলৈ পৰা ৰাজ্যত বন্ধ চলি থাকিব আজি যিদৰে বন্ধ আছে কালি যিদৰে বন্ধ আছিল কাইলৈ একেদৰে বন্ধ চলি থাকিব আৰু পৰিবহন মন্ত্রী গৰাকে কৈছে এসপ্তাহ সময় লাগিব আলোচনা কৰিবলৈ অর্থাৎ সৌৰভ এই বন্ধ উঠাই লোৱা লৈ বা বন্ধৰ সৈতে যে আলোচনা হয়তো এসপ্তাহ বন্ধ চলি থকাৰ পূৰ্ণ সম্ভাৱনা আছে সৌৰভ হয় যদিহে কোনো ধৰণৰ মীমাংসা নহয় তেতিয়া হলে কিন্তু এই বন্ধ চলি থকাৰ এটা পূৰ্ণ সম্ভাৱনা ৰাখিবলৈ পোৱা গৈছে কিয়নো বাছ মালিক সন্থা যিসকল আছে বাছ মালিক সন্থাই তেওঁলোকে পোনছটাই কৈছে যে আমাৰ কোনো ধৰণৰ মীমাংসাই নহ'ল কোনো কথা আমি সমাধান বিচাৰিয়ে নাপাব বুলি তেওঁলোকে কৈছে আৰু এই ক্ষেত্ৰত এটা কথা কৈছে যে তেওঁলোকে এয়া মন্ত্ৰীৰ গাড়ী নহয় এয়া আমাৰ বাছৰ নিজৰ মালিক সন্থাৰে আমাৰ নিজৰ গাড়ী আৰু আমাৰ সমস্যা সমাধান তেওঁলোকে কৰিব লাগিব যদিহে নকৰে তেতিয়াহ'লৈকে এই চকা বন্ধ চলি থাকিব বুলি কৈছে আমি মন্তব্যটো পুনৰ শুনাই ল'ব বিচাৰিছোঁ এটা ভাড়া বৃদ্ধি কোনো ভাড়া বাড়ানো ভাড়াতো কোনো পধ্যে ভাড়া বৃদ্ধি নহব কারণ এটা এবার ভাড়া বৃদ্ধি হয়েছে আগতে এটা ভাড়া বৃদ্ধি কোনো পরিস্থিতি নহয় কারণ বর্তমান রাইজর এই কোভিডর সময় গোটেই ৰাইজৰো বহুত অসুবিধা আছে অৰ্থনৈতিকভাৱে তেখেতসকলৰো বহুত অসুবিধা আছে বাছ মালিক সন্থাৰ বা গাড়ীৰ মালিক সন্থাৰ তেখেতসকলৰ বহুত অসুবিধা আছে কাৰণ ড্ৰাইভাৰবিলাকে আজি কাম পোৱা নাই মানে কাম কৰিব পৰা নাই গাড়ী চলাব পৰা নাই তেওঁলোকৰো বহুখিনি অসুবিধা হৈছে গতিকে আমাৰ ৰাইজৰ বহুত অসুবিধা আছে গতিকে ভাড়া বৃদ্ধি নহ'ব কিন্তু আমি এই তেখেতসকলৰ যিখিনি দাবী আছে এইখিনি কথা আমি আলোচনা পৰৱৰ্তী নোট কৰি আমি চাব লগা আছে আমি কথা বতৰা পাতি লওঁ সেইখিনি কথা তেওঁলোকে এতিয়া আজি দাবী কৰিছে যে 50% নহয় 100% তেওঁলোকক পেছেঞ্জাৰ লৈ চলিব দিলে তো তেওঁলোকে আচল ভাড়াটোৰ লগত এতিয়া ভাড়া বৃদ্ধি নহয় তেনেকৈ তেখেতসকলে এটা আবেদন চৰকাৰক কৰিছে গতিকে আমি তেখেতসকলক কৈছোঁ যে আমি স্বাস্থ্য বিভাগৰ যিটো কোভিড প্ৰট'কল সেই প্ৰট'কল মতে স্বাস্থ্য বিভাগৰ পৰা আমি অনুমতি ল'ব লাগিব এই ক্ষেত্ৰত আৰু অনুমতি লৈ স্বাস্থ্য বিভাগে যদি অনুমতি দিয়ে তেতিয়াহ'লে আমি তেওঁলোকৰ তেখেতসকলক হয়তো আমি এই ব্যৱস্থাখিনি স্বাস্থ্য বিভাগৰ অনুমতি সাপেক্ষে আমি কৰিব পাৰিম আৰু অন্যান্য কিছু কথা তেখেতসকলে দিছে দাবী দিবা কেইটামান দিছে সেইকেইটাতো মানে বিত্ত বিভাগৰ লগত সেইকেইটাও আমাৰ জড়িত আছে গতিকে আমি বিত্ত বিভাগৰ লগত সেই বিষয়কেইটাও আমি টেক আপ কৰিম আৰু আজি আমি সকলোৱে আলোচনা কৰিম আমি যদিও গভৰ্ণমেণ্ট তেওঁলোক যদিও নন গভৰ্ণমেণ্ট কিন্তু আমি গোটেই ৰাজ্যখনৰ পৰিবহণ ব্যৱস্থাটোত আমি এখেতসকল আমি চৰকাৰে আমি এটা ট্ৰেন্সপৰ্ট পৰিয়াল হিচাপে আমি কাম কৰি আছোঁ যে মীমাংসা হ'ব বুলি মই পোৱা নাই এই গোটেই কথা কাৰণ চৰকাৰী চিষ্টেমটো আপোনালোকে জানে যে বিষয় এটা যেতিয়া আহে আমি বিভিন্ন বিভাগৰ পৰা অনুমোদন ল'ব লাগে চব বিভাগেই ল'ব লাগে সেনেকৈ গতিকে আমি তেওঁলোকৰ পৰা কিছুদিন টাইম বিচাৰিছোঁ গতিকে সেই টাইম বিচাৰি টাইমৰ সপক্ষে আমি আৰু এদিন বহিম হয়তো নেক্সট সপ্তাহতো বহিব পাৰোঁ বা 10 দিনৰ ভিতৰতো বহিব পাৰোঁ গতিকে আমি ধৰক 15 দিনৰ ভিতৰত আমি আকৌ এবাৰ বহিম গোটেই এছ'চিয়েচন ফলপ্ৰসূ নহ'ল আমি যিটোৱে বিচাৰিছিলোঁ তেওঁ সেইটোৱে কয় যে এইটো কোভিডৰ সেইটো হেল্থ ডিপাৰ্টমেণ্টৰ পৰা এইটো ল'ব লাগিব কিন্তু আমি মেমৰণ্ডম দি আজি ছমাহ আগৰ পৰা দি আছোঁ যদি এনেকুৱা সৎ উদ্দেশ্য আছিলেই তেতিয়াহ'লে ইতিমধ্যে তেওঁলোকে হেৰিৰ পৰা হেল্থ ডিপাৰ্টমেণ্টৰ পৰা এইটো কনফাৰেন্স ল'ব লাগিছিলে কাৰণ আমি কৈছিলোঁ যে আমাক ভাড়া বৃদ্ধি কৰি দিব নালাগে আমাক 100% মাস্ক পিন্ধি আমাৰ পেছেঞ্জাৰ উঠিব আমাক গাড়ীখিনি চলাবলৈ অনুমতি দিয়ক আৰু এয়া আছিল মটৰ পৰিবহণ সংস্থাৰ মন্তব্য তাৰ লগতে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ মন্তব্য চন্দ্ৰমোহন পাটোৱাৰী কৈছে কোনো কাৰণতে বাছৰ ভাড়া বৃদ্ধি নকৰোঁ আৰু আমি আলোচনাৰ বাবে সময় ল'ম 7 দিন বা 10 দিন অৰ্থাৎ এসপ্তাহৰ পৰা 10 দিন তেওঁ লোৱাৰ কথা ইতিমধ্যে কৈছে আনফালে মটৰ পৰিবহণ সংস্থাই তেওঁলোকে কৈছে মটৰ পৰিবহণ সংস্থাৰ যিসকল বাছ মালিক আছে তেওঁলোকে কৈছে যে যি বাছৰ ভাড়া আছে বাছৰ ভাড়াটো অন্য এটা কথা কিন্তু যি 100% মানুহ অনা নিয়াৰ কথা আছে 100% মানুহ অনা নিয়াৰ সেই কথাৰ সিদ্ধান্ত আমাক তৎকালীনভাৱে লাগে যদিহে সেই সিদ্ধান্ত দিয়ে
এশ শতাংশ যদি মানুহ অনা নিয়া কৰিবলৈ দিয়ে তেতিয়াহ'লে কিন্তু আমি যি বাছৰ ভাড়া আছে সেই বাছৰ ভাড়া আমাক বৃদ্ধি কৰিব নালাগে বুলি তেওঁলোকে কৈছে। কিন্তু এটা কথা ক'ব লাগিব, যিহেতু ৰাজ্যত যি ক'ভিডৰ বা লকডাউনৰ পিছত বাছ চলিছিল তাত কিন্তু এশ শতাংশ মানুহ অনা নিয়া কৰি থকা হৈছিল, তাৰ পাছতো কিন্তু তেওঁলোকে বাছ ভাড়া বৃদ্ধি কৰিছিল। এশ শতাংশ তেওঁলোকে যি মানুহ অনা নিয়া আছিল মানুহ অনা নিয়া কৰিছিল, তাৰ লগতে যি গাড়ীৰ ভাড়া আছিল গাড়ী ভাড়াও কিন্তু বৃদ্ধি কৰিছিল। আৰু তাৰ বাবেহে চৰকাৰে আজি আলোচনাৰ বাবে তেওঁলোকৰ লগত আলোচনাত বহিছিল। কিন্তু কথাটো হৈ গ'ল কে এনেকুৱা ধৰণৰ যে কোনো ধৰণৰ মীমাংসাই নহ'ল, বাছৰ মালিকৰ সন্থাও কোনো নুশুনিলে, অৰ্থাৎ চৰকাৰৰ কথাও কোনো নুশুনিলে। কিন্তু সাধাৰণ ৰাইজ এতিয়া পুনৰবাৰ তেওঁলোক হাৰাশাস্তিৰ সন্মুখীন হ'ব, কিয়নো যি দুটা দিন গ'ল এই দুটা দিনতে যথেষ্ট সংখ্যক কষ্ট ভুগিবলগীয়া হৈছে। ইঠাইৰ পৰা সিঠাইলৈ মানুহ অহা যোৱা কৰিব পৰা নাই, কিয়নো যি চৰকাৰী বাহন আছে চৰকাৰী যি এ এছ টি চিৰ বাহন আছে সেয়া কিন্তু পৰ্যাপ্ত নহয় ৰাজ্যত, যাৰ বাবে এই ব্যক্তিগত বাহনসমূহ চলিব লাগিব, ব্যক্তিগত বাছসমূহ চলিব লাগিব, নাইট চুপাৰসমূহ কমপ্লিট সম্পূৰ্ণৰূপে বন্ধ হৈ থাকিব, তাৰ বাবে যথেষ্ট দুৰ্ভোগ ভুগিব লগা হৈছে। কিন্তু এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব, বাছ মালিক সন্থাই যিহেতু তেওঁলোকে এশ শতাংশৰ কথা কৈছে তাৰ বাবে কিন্তু তৎকালীনভাৱে কিছু ব্যৱস্থা লোৱাৰ অতিকৈ প্ৰয়োজন আছে নেত্ৰ। হয় স্বৰূপ, ক'ব লাগিব এই মুহূৰ্তত বাছ ভাড়া বৃদ্ধি নহয় সেইটো আজিৰ দিনটো আটাইতকৈ ভাল খবৰ। আৰু আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে পৰিবহণ মন্ত্ৰীয়ে কৈছে যে বাছ ভাড়া বৃদ্ধি নহয় আৰু বাছত দুগুণ ভাড়া ল'ব নোৱাৰিব, সেইটো আজিৰ দিনটো আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ। কিন্তু তাতকৈ ডাঙৰ কথাটো হৈছে যে পৰিবহণ সংস্থাৰ তৰফৰ পৰা বতৰ পৰিবহণ সংস্থাৰ তৰফৰ পৰা অনিৰ্দিষ্টকালে বন্ধ দিয়া হৈছে, সেই বন্ধ এতিয়া উঠাই লোৱা হ'বনে নহয় সেই কথাটো কিন্তু আজিও বৈঠকত সম্পূৰ্ণৰূপে মীমাংসা দহল। অৰ্থাৎ কাইলৈ দিনটোৰ পৰাও যদি বন্ধ হৈ থাকে তেতিয়াহ'লে যাত্ৰীসকল অসুবিধাত পৰিব পাৰে। কিন্তু আজি যিহেতু আলোচনা নহ'ল, গতিকে ইয়াৰ বাবে পৰৱৰ্তী সময়ত চৰকাৰ আৰু মটৰ পৰিবহণ সংস্থা পুনৰ বৈঠকত মিলাৰ বৈঠকত অংশগ্ৰহণ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু তাৰ পাছতে হয়তো নিশ্চিত হ'ব যে গাড়ী কেতিয়াৰ পৰা চলিব। কিন্তু সৌৰভ, এই মুহূৰ্তত এই কথা স্পষ্ট নহয় যে গাড়ী কেতিয়াৰ পৰা চলিব। সৌৰভ, হয়, এই কথা স্পষ্ট হোৱাই নাই, কিয়নো যিহেতু বাছ মালিক সন্থাই কৈ আছে যে আমি কোনো ধৰণে যি আমাৰ দাবী আছে সেই দাবীসমূহ মানি নোলোৱালৈকে আমি আমাৰ চকা বন্ধ প্ৰত্যাহাৰ নকৰোঁ, চকা বন্ধ আমাৰ কণ্টিনিউ হিচাপে চলি থাকিব বুলি তেওঁলোকে এটা মন্তব্য কৰিছে। সেই মন্তব্য আমি আপোনালোকক শুনাইছোঁ। কিন্তু ইফালে চন্দ্ৰমোহন পাটোৱাৰীয়ে তেওঁ কৈছে যে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে তেওঁ কৈছে যে প্ৰত্যাহাৰ কৰা হৈছে চকা বন্ধ। কিন্তু এই ক্ষেত্ৰত আমি ৰাইজক জনাই দিছোঁ যে অ'লা উবেৰ বা কেব যি সন্থা আছে তেওঁলোকে কিন্তু এই প্ৰত্যাহাৰ কৰিছে, এই বন্ধ প্ৰত্যাহাৰ কৰিছে। আৰু গুৱাহাটী এলেকাত বা গুৱাহাটীৰ আশে পাশে এই অ'লা উবেৰসমূহ চলিব কাইলৈৰ পৰা। আৰু যি চিটি বাছ আছে বা তাৰ লগতে যি ব্যক্তিগত বাছ আছে সেই বাছসমূহ কিন্তু ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ কাইলৈৰ ভিতৰত নচলে, সেয়া মটৰ পৰিবহণ সন্থাৰ মন্তব্য। হয় সৌৰভ, এই মুহূৰ্তত আমি আন এক খবৰ দিব বিচাৰিছোঁ। কিন্তু কালিৰ দিনটোত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে বাছ নচলাৰ বাবে, যাত্ৰীবাহী বাহন নচলাৰ বাবে ব্যাপক অসুবিধাৰ সন্মুখীন হৈছিল যাত্ৰীসকল। অৰ্থাৎ কাইলৈও যিহেতু বন্ধ চলি থাকিব, কাইলৈ এনেধৰণৰ অসুবিধাৰ সন্মুখীন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে সৌৰভ? হয়, নিশ্চয়কৈ কাইলৈ এনেধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব ৰাইজ, কিয়নো যদিহে ব্যক্তিগত বাহনসমূহ নচলে, ব্যক্তিগত যি বাছসমূহ আছে সেই বাছসমূহ যদি নচলে তেতিয়াহ'লে কিন্তু যাত্ৰী যথেষ্ট দুৰ্ভোগ হ'ব। আমি প্ৰথমতেই কৈছোঁ যে ৰাজ্যত সিমান সংখ্যক বাছ নাই, যি ৰাজ্যিক পৰিবহণ বিভাগ আছে এ এছ টি চি যিসমূহ বাছ আছে সিমান সংখ্যক বাছ নাই, যিমান সংখ্যক বাছে সমগ্ৰ অসমৰ ৰাইজৰ যি সমস্যা আছে সেই সমস্যা তেওঁলোকে সমাধান কৰিব পাৰিব। আৰু যাৰ বাবে তেওঁলোকে প্ৰত্যেকখন জিলাই জিলাই নম্বৰসমূহ মুকলি কৰি দিছে, কোনখন বাছ কিমান সময়ত যাব, কোনখনৰ ভাড়া কিমান হ'ব, তাৰ বাবে তেওঁলোকে মুকলি কৰি দিছে। যদিও সেই ফোন নম্বৰসমূহত এতিয়া এনেধৰণে ফোন কৰিছে যে ক'ব লাগিব এটা এটা ফোন নম্বৰ দিয়া হৈছে, কিন্তু সেই ফোন নম্বৰ বৰ্তমান বিজি পাই আছে। এইকাৰণে পাব কিয়নো যথেষ্ট সংখ্যক ৰাইজ সমস্যাত আছে, যাত্ৰীসকল যথেষ্ট সমস্যাত আছে। সমস্যাত থকাৰ বাবে এই যদি বাছসমূহ নচলে কিন্তু পৰৱৰ্তী সময়ত আৰু এই সমস্যা দেখিবলৈ পোৱা যাব। হয় সৌৰভ, নিশ্চয়কৈ পৰিবহণ বিভাগে হওক চৰকাৰে হওক মটৰ পৰিবহণ সংস্থা আলোচনাত পুনৰ মিলিত হোৱাৰ প্ৰয়োজন আছে আৰু মীমাংসা হোৱাৰ প্ৰয়োজন আছে। যদি ভাড়া বৃদ্ধি কৰে তেতিয়াও কিন্তু যাত্ৰীসকল সমস্যাৰ সন্মুখীন হ'ব। চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে ভাড়া বৃদ্ধি নহয়, যদি ভাড়া বৃদ্ধি নহয় এশ শতাংশ যাত্ৰী যদি চলাৰ অনুমতি নিদিয়ে তেতিয়াহ'লে তেওঁলোকে বন্ধ উঠাই নলয়। অৰ্থাৎ যদি বন্ধ উঠাই নলয় তেতিয়াও যাত্ৰীৰ সমস্যা হ'ব, ভাড়া যদি বৃদ্ধি হয় তেতিয়াও যাত্ৰীৰ সমস্যা হ'ব। অৰ্থাৎ দুই পক্ষই কিন্তু পুনৰ এক আলোচনাত মিলিত হৈ মীমাংসা কৰাৰ প্ৰয়োজন আছে সৌৰভ। হয়, নিশ্চয়কৈ অতি সোনকালে এই কথাৰ মীমাংসা কৰাৰ প্ৰয়োজন আছে। আৰু অতি সোনকালে নহয়, এয়া আজিৰ দিনটোত যদি হ'লে হয়, সকলোৱে বিচাৰিছিল যে মটৰ পৰিবহণ সন্থা আৰু চৰকাৰৰ মাজত আজি এক আলোচনাত মিলিত হৈছে সকলোৱে। সকলোৱে যিসকল যাত্ৰী আছে সাধাৰণ ৰাইজ আছে তেওঁলোকে ভাবি আছিল যে হয়তো চকা বন্ধ উঠি যাব, চৰকাৰ আৰু মটৰ পৰিবহণ সন্থাৰ মাজত এক মীমাংসিত হোৱাকৈ বা মীমাংসা হোৱাকৈ এক আলোচনা হ'ব বুলি সকলোৱে ভাবি আছিল। আজিৰ দিনটোৰ বাবে সকলোৱে ৰৈছিল যে চকা বন্ধ উঠিব বুলি সকলোৱে ৰৈছিল, কিন্তু এই কথা নহ'লগৈ, কোনো ধৰণৰ মীমাংসাই নহ'ল। আৰু যাৰ বাবে এতিয়া চকা বন্ধ চলি থাকিব, তেওঁলোকে কৈছে যে মটৰ পৰিবহণ সন্থাই কৈছে চকা বন্ধ চলি থাকিব। ইফালে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে তেওঁ কৈছে যে আলোচনাৰ বাবে অন্ততঃ 7-10 দিন এতিয়াও লাগিব, যাৰ বাবে
স্বাস্থ্য বিভাগও তৎপর হব হল স্বাস্থ্য বিভাগে তৎপরতার এই বিষয়ত, কেন সমগ্র বিষয়টি বর্তমান চন্দ্রমোহন পাটোয়ারীদেবে মন্ত্রী চন্দ্রমোহন পাটোয়ারী স্বাস্থ্য বিভাগে ঠেলি দিছে, স্বাস্থ্য বিভাগে যেহেতু ঠেলি দিছে তার স্বাস্থ্য বিভাগে কিন্তু অতি তৎপরতার এই বিষয়টির মীমাংসা করব লাগে। হয় নিশ্চয় স্যার, আমি আপনার ধন্যবাদ জ্ঞাপন করছো, মীমাংসা হওয়ার প্রয়োজন আছে। যদিও পরিবহন মন্ত্রীগুলো ভাড়া বৃদ্ধি নহয় বলে কয়েছে তেতিয়াও, কিন্তু পরিবহন বা মটর পরিবহন সংস্থার তরফের কোয়া হয়েছে যে বন্ধ উঠাই লওয়া নহব, যে বন্ধ দিয়া হয়েছে সেই বন্ধ চলি থাকে বলে কোয়া হয়েছে। অর্থাৎ বন্ধ উঠাই লওয়ার প্রয়োজন আছে আর ভাড়ার ক্ষেত্রতো বিশেষভাবে গুরুত্ব দিয়ার প্রয়োজন আছে। আমি এই মুহূর্তে সেই খবর জানাইছো। কিন্তু আজির যে বৈঠক অনুষ্ঠিত হল, অনির্দিষ্টকাললে যে চকা বন্ধ ঘোষণা করা হল, চকা বন্ধ সন্দর্ভত যে বৈঠক অনুষ্ঠিত হল, সেই বৈঠক অমীমাংসিত হয়ে রল, সেই বৈঠকত কোনো ধরনের বিশেষ সিদ্ধান্ত নহল, আর যার বাবে কাইলৈপরা বাস বা যাত্রীবাহী বাহন নচলে বলে মটর পরিবহন মালিক সংস্থার তরফের কোয়া হয়েছে। কিন্তু তার বিপরীতে যদিও মন্ত্রী চন্দ্রমোহন পাটোয়ারী কৈছে যে গাড়ি চলিব, কিন্তু তাত লৈ এতিয়াও দ্বিমত আছে। অর্থাৎ আজির এই বৈঠকখনত কোনো ধরনের মীমাংসা নহল, বৈঠক অমীমাংসিত হয়ে রল, আর দুগুণ ভাড়া লব নয় বলে মন্ত্রীগুলো মন্তব্য করেছে। পরবর্তী সময়ত হয়তো এই বাসের ভাড়া বৃদ্ধি হোক আর গাড়ি চলাচলের সন্দর্ভত পুনের এক বৈঠক বহার পূর্ণ সম্ভাবনা আছে, বা পুনের হয়তো এনে ধরনের বিশেষ সিদ্ধান্ত সরকারের তরফের লওয়ার সম্ভাবনা আছে।